নলবাৰীৰ এটা বিধস্ত পথে জলা ক'লা খুৱাইছে সাধাৰণ ৰাইজক আৰু এই মুহূৰ্তত উপস্থিত আছোঁ নলবাৰী চহৰৰ সমীপৱৰ্তী পূব মাজদিয়াত আৰু পূব মাজদিয়াত মোৰ সহযোগে প্ৰথমে পৰিৱেশটো দেখুৱাব এয়া হৈছে এটা পথৰ দৃশ্য আৰু পথেনে পথাৰ এতিয়া ধৰিবই নোৱাৰে কাৰণ শাওণমহীয়া যেন পথাৰ সদৃশ হৈ পৰিছে এই পথছোৱা আৰু এই পথছোৱাৰে যদি ক'বলৈ যাওঁ তেতিয়াহ'লে নলবাৰী মেডিকেল সংলগ্ন এটি পথ আৰু এই পথছোৱাৰে দৈনিক শ শ লোক আহ যাহ কৰে কিন্তু জমৰ যাতনা সুহি আহিব লগা হৈছে এই অঞ্চলৰ ৰাইজে কাৰণ বিগত বছৰসমূহত এই পথ চোৰ পথছোৱাৰ কোনো ধৰণৰ মেৰামতিৰ

ঠায়ে ঠায়ে আচলতে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত হৈছে আৰু এই গাঁতসমূহৰ বাবে এতিয়া সাধাৰণ জনতাই বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে আৰু আমি নিউজ এইটিন আহি উপস্থিত হোৱাৰ লগে লগে আচলতে এই অঞ্চলৰ ৰাইজসকল ওলাই অহা পৰিলক্ষিত হৈছে কাৰণ বিগত বছৰসমূহত তেওঁলোকে বিভিন্ন সমস্যাৰে সন্মুখীন হৈ আহিছে আৰু স্থানীয় মহিলাসকল আছে স্থানীয় মহিলাসকলৰ পৰা মই কথা পাতিবলৈ চেষ্টা কৰিম আৰু যিহেতু এটা গুৰুত্বপূৰ্ণ পথ আৰু নলবাৰী চহৰৰ সমীপৰ এই পথ চোৱা অন্য সতে উল্লেখ কৰিব বিচাৰিছোঁ যে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ গৃহ সমষ্টিৰ পথ এটা বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ সমস্যা কেনে হৈছে পথাৰ নমস্কাৰ প্ৰথমতে মই নিউজ এইটিনক ধন্যবাদ দিছোঁ যে আমাৰ এই যে ইমান বেয়া ৰাস্তাটো তেখেতসকলে দেখি অন্ততঃ চৰকাৰক অৱগত কৰিবলৈ বিচাৰিছে আগতেও আমি বহুতবাৰ এনেকুৱাকৈ এপ্লিকেশ্যন দিয়া হৈছে বা আমাৰ বিধায়ক মহোদয় আহি এই ৰাস্তাটোৰে ইয়াতে মিটিং কৰি গৈছে ভোট খুজি গৈছে দেখি গৈছে তাৰপিছতো আমি বহুতবাৰ তাৰমানে দিয়া গৈছে কিন্তু কোনো গুৰুত্ব কৰা নাই কাৰণ এইটো ৰাস্তা হ'ল আমাৰ ঘবৰাপাৰৰ সংযোগী যিটো মেডিকেল ৰাস্তা হয় এইপিনে আমাৰ যিবিলাক ৰোগী নিয়া হয় আৰু ৰোগীবিলাকৰ ওৱান জিৰ' এইট এইপিনেই চলে আৰু আমাৰ অক্সিজেনৰ গাড়ীও এইপিনেই চলে তাৰ উপৰি আমাৰ বিভিন্ন ধৰণৰ কিন্তু ৰাস্তাটো বেয়া হ'লেও তাৰমানে গাড়ী মটৰ আহিবলৈ বন্ধ হোৱা নাই কিন্তু ৰাস্তাটো দিনক দিনে বেয়া হৈ গৈছে মেইন ৰাস্তা আমাৰ যিটো হাজোপথ সংযোগী ৰাস্তাৰ পৰা আমি যেতিয়া তেৰেচা হৈ বালিলেচা মন্দিৰ হৈ আমি ঘগৰাপাৰ যাম তেতিয়া আমাৰ কি হয় বহুত ৰোগীক আমি ৰাস্তাত নামেই থৈ আহিব লগা হয় কাৰণ ৰোগীবিলাকক আনা আমাৰ খুব হেৰি হৈ যায় কাৰণ আনকি এখন বেটাৰী ৰিক্সা আহিবলৈ টান পায় সকলোৱেতো ডাঙৰ গাড়ীত যাব নোৱাৰে আমি বেটাৰী ৰিক্সা লৈ আহিলে আমি বাটতে এৰি দিব লাগে আৰু কাৰণ আহিব নোখোজে বাইক বা স্কুটাৰ বহুত পৰিছে টাৰ্ণিংবিলাকত ডাঙৰ ডাঙৰ পুখুৰী হৈছে য'ত নেকি তাৰমানে চাইডেদি তাৰমানে এখন গাড়ী আহিলে যাবলৈ আমাৰ খোজকাঢ়া মানুহৰ বিৰাট অসুবিধাৰ সৃষ্টি হৈছে গতিকে পথচাৰী আছে মই পথচাৰী গৰাকীৰ পৰাও মই কথা পাতিবলৈ বিচাৰিম আপুনি পোনে দৈনিক আহ যাহ কৰে হয় সমস্যা কেনেকুৱা হয় সমস্যা মানে গোটেই ৰাস্তাটো নদী যেন ৰৈছে দুই এটা এই দ্বীপৰ নিচিনা হৈ আছে সেইখিনিয়ে মানে মানুহ ল'ৰা ছোৱালী স্কুলীয়া ল'ৰা ছোৱালী যোৱাটোৱেই অসম্ভৱ হৈছে ইয়াত এগৰাকী মন্ত্ৰী আছে আমাৰ জয়ন্ত মল্ল বৰুৱাদেৱ আছে নলবাৰীসকলৰ সমীপৱৰ্তী অন্য সতে এইটো এটা গুৰুত্বপূৰ্ণ পথ মেডিকেল কলেজলৈ যাব মেডিকেল কলেজ আছে প্ৰসিদ্ধ তীৰ্থস্থান আছে কালী মন্দিৰ তেখেতে কেইবাবাৰো অহা যোৱা কৰিছে কেইবাবাৰো অনুৰোধ কৰা হৈছে আমাৰ তেখেতসকলক গুৰুত্ব আৰোপ তাতে গুৰুত্ব নাই কি আহ্বান জনাব চৰকাৰক তেখেতসকলে অতি সোনকালে আমাৰ ৰাস্তাটো বনাই দিয়াটো আমি কামনা কৰোঁ ধন্যবাদ জনাইছোঁ সহযোগীয়ে দেখাব আৰু কথা পাতিবলৈ চেষ্টা কৰিম কাৰণ স্থানীয় মহিলাসকল ওলাই আহিছে কাৰণ বিগত বছৰসমূহত তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হৈ আহিছে মই পুনৰ কথা পাতিবলৈ চেষ্টা কৰিম সহযোগে উন্নতে দৃশ্যসমূহ দেখুৱাব প্ৰায় তিনি কিলোমিটাৰ পথ মই পুনৰ উল্লেখ কৰিছোঁ যে প্ৰায় তিনি কিলোমিটাৰ পথ এতিয়া বিধ্বস্ত হৈ পৰিছে আৰু এই বিধ্বস্ত পথৰ বাবে এতিয়া জমৰ যাতনা হৈ আহিছে এই অঞ্চলটোৰ ৰাইজে আৰু যিহেতু এটা গুৰুত্বপূৰ্ণ পথ গুৰুত্বপূৰ্ণ পথটোৰে দৈনিক সহ বাহন চলে বা বিভিন্ন ধৰণৰ লোক আহ যাহ কৰে মেডিকেলৰ হওক বা বিভিন্ন লোক প্ৰান্তলৈ অহা যাহ কৰে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত বিভিন্ন সমস্যা হয় আপোনাৰ ওচৰত অকণমান আহিছোঁ কি ক'ব গোটেই পথছোৱা অতি বেয়া অৱস্থা তথৈপচ অৱস্থা তাৰ মাজতে আপোনালোকে অহা যা কৰি আছে কি ক'ব আমি চৰকাৰক বাৰে বাৰে অনুৰোধ কৰি আছোঁ ডি চি মহোদয়ক আমি আবেদন জনাইছিলোঁ আমাৰ বিধায়ক মন্ত্ৰী মহোদয় আমাৰ কেইবাবাৰো এই ৰাস্তাৰে অহা যোৱা কৰিছিল তেখেতক লগ ধৰি কোৱা হৈছিল তথাপিও আমাৰ চৰকাৰী ৰাস্তা হিচাপে কোনো গুৰুত্ব দিয়া নাই আমাৰ যথেষ্ট অসুবিধা হৈছে বিশেষকৈ ল'ৰা ছোৱালী যিবিলাক স্কুলত যাব লগা হয় বা অফিচ কাছাৰীলৈ যাব লগা হয় ইয়াত বাইক নিব নোৱাৰে কেইবাজন মানুহ ইয়াত বাইকৰ পৰা কৰি গৈছে ল'ৰা ছোৱালী যাব নোৱাৰে মেইন ৰাস্তাত হাজো পথত ইৰিচকেট হয় এইখিনি মানে আহিব নোৱাৰে ইয়াত দৈনিক আমাৰ বালিলাচা কালী মন্দিৰ যিখন পবিত্ৰ তীৰ্থস্থান দৈনিক মানুহে আপ ডাউন কৰে আৰু তাতোকৈ গুৰুত্বপূৰ্ণ আমাৰ যিখন মেডিকেল আছে আৰু মেডিকেলত আমাৰ যিবিলাক পেচেণ্ট আছে আমাৰ ওৱান জিৰ' এইট প্ৰায় ইপিনেদি গ'লে শ্বৰ্ট হয় ৰাস্তাটো আমাৰ ইপিনেদি যায় যথেষ্ট অসুবিধা হৈছে আমি কাটৰ অনুৰোধ জনাইছোঁ আহ্বান জনাইছোঁ চৰকাৰক অতি শীঘ্ৰে এই ৰাস্তাটো যদি ব্যৱস্থা কৰি দিয়ে আকৌ নিৰ্বাচন আহি আছে হয় নিৰ্বাচন এনেকৈ চৰকাৰে যিটো কৈ আছে যে বিজেপি চৰকাৰে আমাৰ বহুতো উন্নয়ন কৰিছে বহুতো ৰাস্তা পদূলি কৰিছে কিন্তু আমাৰ নলবাৰী চহৰৰ নিকটৱৰ্তী প্ৰায় ডেৰ দুই কিলোমিটাৰ দূৰত যিটো এটা গুৰুত্বপূৰ্ণ ৰাস্তা গতিকে এই জলন্ত উদাহৰণ যে চৰকাৰ কিমান কাম কৰিছে হ্যাঁ নিশ্চিতভাবে ধন্যবাদ জানাইছো মানে পুনৰ উল্লেখ করেছি সব সরকার আসে আর যায় কিন্তু সাধারণ রাইজর সমস্যা যে সমস্যা হয়ে ৰয় আর এয়া হয়েছে নলবারীর একটা পথ মাত্র উদাহরণে এনেকুৱা আসলে নলবারী সম হোক বা নলবারীর বিভিন্ন প্রান্তর বিভিন্ন এরণ পথ আছে বাবে কিন্তু বিভিন্ন সময়ছোৱাত সাধারণ পথচারী বিভিন্ন সমস্যার সম্মুখীন হয়েছে দুর্ঘটনাত পটিত হয়েছে তারপতো যে গা নলরে এই সময় সরকারের কারণ সরকারের বিভিন্ন সময়ছোৱাত হয়তো আকো আগন্ত বিধানসভা নির্বাচনের সময় প্রতিশ্রুতির বন্যা লোক কিন্তু আচলতে এই যে সরকারের বন্যাতেই যে সমাপ্ত হৈ পৰে তেওঁলোকৰ উন্নয়ন কাৰণ এয়া হৈছে নলবাৰীৰ এটা পথেই যেন তাৰ উদাহৰণ আৰু এনেদৰে এতিয়া আহ যাহ কৰিছে সাধাৰণ ৰাইজে বিভিন্ন সমস্যাৰ মাজেৰে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে নলবাৰী সমষ্টিৰ অন্তৰ্গত যি পূব মাছ দিয়া গাঁৱৰ এটা গুৰুত্বপূৰ্ণ পথ আৰু এই গুৰুত্বপূৰ্ণ পথটো প্ৰায় বছৰ বছৰ ভগ্নপ্ৰায় হৈ পৰাৰ ফলত এতিয়া বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে